নমস্কাৰ সমূহ দৰ্শকক মই অৰ্পণাই ডিডি অসমৰ চিকিৎসা নিদান অনুষ্ঠানলৈ স্বাগতম জনালোঁ। প্ৰিয় দৰ্শক, চিকিৎসা নিদানৰ অনুষ্ঠানত আমি বিভিন্ন ধৰণৰ ৰোগৰ লগতে ইয়াৰ প্ৰতিকাৰ সম্পৰ্কে আলোচনা কৰি আহিছোঁ। আজিৰ অনুষ্ঠানত আমি বিশ্ব এইডছ দিৱস সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ। এই চেগতে আপোনালোক সকলোকে বিশ্ব এইডছ দিৱসৰ বহুতো শুভেচ্ছা জ্ঞাপন কৰিলোঁ। প্ৰিয় দৰ্শকবৃন্দ, বিশ্ব এইডছ দিৱস পালন কৰা হয় প্ৰতি বছৰে 1 ডিচেম্বৰৰ দিনা। এই দিৱস পালন কৰাৰ মুখ্য উদ্দেশ্য হ'ল যে ইয়াৰ জৰিয়তে যাতে এই ৰোগ নিয়ন্ত্ৰণ কৰিব পাৰি আৰু লগতে নিয়ন্ত্ৰণৰ ক্ষেত্ৰত শিক্ষাৰ আৰু বেছি প্ৰসাৰ কৰিব পৰা যায়। সমীক্ষা অনুযায়ী 2013 চনৰ সমীক্ষা অনুযায়ী প্ৰতি বছৰে কমেও 3.6 কোটি লোক এইডছৰ ফলত মৃত্যুমুখত পৰিছে আৰু কমেও 3.53 কোটি লোক গোটেই জীৱনজুৰি ভুগি থাকিবলগীয়া হৈছে। এইডছ আচলতে ইংৰাজীৰ সংক্ষিপ্ত নাম, অৰ্থাৎ হিউমেন ইমিউনোডেফিচিয়েন্সি চিণ্ড্ৰম, অৰ্থাৎ দেহত ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা হ্ৰাস পোৱা, সংক্ষেপে হিউমেন ইমিউনোডেফিচিয়েন্সি ভাইৰাছ। প্ৰতি বছৰে বিশ্ব এইডছ দিৱসৰ বাবে একোটাকৈ থিম ৰখা হয় আৰু এই বছৰ এটা থিম দিয়া হৈছে আৰু সেইটো হ'ল এণ্ড ইনইকুৱেলিটিজ এণ্ড এইডছ। এই আটাইবোৰ কথা আমি আলোচনা কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ এগৰাকী চিকিৎসক। তেখেতৰ নাম হ'ল ডাক্টৰ ৰশ্মি স্নাতা বৰ্মন। আহক আমি তেখেতৰ সৈতে এই বিষয়ে আলোচনা কৰোঁ। ডাক্টৰ বৰ্মন, আপোনাক চিকিৎসা নিদান অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম যে এইডছ, এইচ আই ভি আচলতে কি হয়, কি ৰোগ হয়? এইচ আই ভি যেনেকৈ আপুনি ক'লে এটা মাৰাত্মক ৰোগ হয় যি হিউমেন ইমিউনো ডেফিচিয়েন্সি ভাইৰাছৰ দ্বাৰা লোক আক্ৰান্ত হ'লে এই বেমাৰত ভোগে। ইনফেক্ট এই এইডছ হ'বলৈ ইনফেকশ্যন হোৱাৰ বহু সময় পাছতহে তেওঁ এইডছলৈ তেওঁ গৈ পায় বা তেওঁৰ ইমিউনো ডেফিচিয়েন্সিটো ইমানেই নোহোৱা হৈ যায় যে সেই সময়ত তেওঁৰ আমি এইডছ হোৱা বুলি কওঁ। কিন্তু এই ভাইৰেল ইনফেকশ্যনটো আপোনাৰ যিকোনো লোকৰ হ'ব পাৰে আৰু আমি এটা দেখা গৈছে যে মানে সকলো ধৰণৰ জাতি ভেদ কোনো এনেকুৱা নাই যে আমাৰ মানে সকলোৰে হ'ব পাৰে সেনেকুৱা এটা বেমাৰ। আৰু ভাল কথাটো হৈছে যে আজি আমি ধৰক কমেও 40 বছৰ এই বীজাণুটোৰ লগত মানৱ জাতিয়ে যুদ্ধ কৰিছে আৰু তাৰে ফলত চিকিৎসা বিজ্ঞানৰ যিখিনি আমাৰ ৰিচাৰ্চ কাম হৈছে তাৰে ফলত বহু উন্নত চিকিৎসা আজি সকলো জেগাত উপলব্ধ হৈ আছে আৰু ভাৰত চৰকাৰে বিনামূলীয়াকে আমাৰ এইডছ ৰোগীসকলক এই চিকিৎসা দিছে। তাৰে ফলত এই ৰোগ নিবাৰণ কৰিবলৈ আমি যথেষ্ট খিনি ক্ষেত্ৰত সফল হৈছো। কিন্তু একেবাৰে ৰোগটো আমি নোহোৱা কৰি পেলাব পৰা নাই, কিয় পৰা নাই এই বিষয়ে আমি আলোচনা কৰিম। ডাক্টৰ বৰ্মন, আমি সেই বিষয়ে আলোচনা কৰিম নিশ্চয়। এতিয়া আপুনি যিহেতু ক'লে যে এইটো মাৰাত্মক ব্যাধি, ইতিমধ্যে বিশ্ব স্বাস্থ্য সংস্থাইও জনাইছে যে বিশ্ব এইডছ দিৱস উপলক্ষে আমি যি আমি আয়োজন কৰোঁ, শিক্ষাৰ যিটো প্ৰসাৰ কৰা গৈছে, ইয়াৰ এই ৰোগ নিয়ন্ত্ৰণৰ কাৰণে 1988 চনৰ পৰাই এই দিৱস পালন কৰা হৈছে। এতিয়া এই দিৱস উপলক্ষে যিহেতু আমি আলোচনা কৰিছোঁ, আপুনি অকণমান জনাই দিব নেকি এইডছ হোৱাৰ মুখ্য কাৰকসমূহ কি হয়, আমি কেনেদৰে গম পাম যে আমাৰ শৰীৰত এইচ আই ভি ভাইৰাছ বা হিউমেন ইমিউনো ডেফিচিয়েন্সি ভাইৰাছ আছে? গতিকে আমাৰ এইচ আই ভি ভাইৰাছৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ আমাৰ চেলেঞ্জ যোনটো বা আমাৰ অসুবিধাটো হৈছে যে ইয়াৰে কোনো লক্ষণ নাথাকে। যেনেকৈ আপোনাৰ যদি এটা ধৰক কৰোণা ভাইৰাছৰ ক্ষেত্ৰতে আমি মানে আপোনাৰ এটা লক্ষণ থাকিব, মানুহৰ ধৰক চৰ্দি ভাৱ থাকিব, ৰেচপিৰেটৰী চিমটমছ থাকিব। কিন্তু এইচ আই ভি এইডছে সেনেকৈ কোনো লক্ষণ নাথাকে। মানুহৰ সাধাৰণ পানী লগা, সাধাৰণ কাহ চৰ্দি আৰু কেতিয়াবা কিছুমান মানুহৰ অলপ জ্বৰ হ'ব পাৰে আৰু বা কেতিয়াবা একো লক্ষণ নাথাকিবও পাৰে। গতিকে সেইটো কথা আমি জানিবলৈ হ'লে আমাৰ কি কাৰণে ৰোগটো হয় সেইটো আমি জানিব লাগিব। কাৰণ এইচ আই ভি ৰোগ হ'বলৈ হ'লে আপোনাৰ কেইটামান এক্সপ'জাৰ থাকিব লাগিব বা আপোনাৰ
এই স্পেসিফিকেলি এই তিনিটা বা এই চারিটা মানে প্রকারে এই রোগৰ দ্বারা আপনি আক্রান্ত হব পাৰে। এটা হৈছে আমাৰ ব্লাড প্ৰডাক্ট বা ব্লাড ট্ৰান্সফিউচন বা আমাৰ শৰীৰৰ আন যি জুলীয়া পদাৰ্থ আছে যেনেকে আপোনাৰ সিমেন ভেজাইনেল ফ্লুইড যোনটো শাৰীৰিক সম্বন্ধ হলে এজন মানুহৰ পৰা আন এজন মানুহলৈ ট্ৰান্সমিট হয় আৰু আপোনাৰ যদি গৰ্ভৱতী মহিলাৰ পৰা সন্তানলৈ আৰু যদি আপোনাৰ যোনটো চিৰিঞ্জ বা নিডলবিলাক যোনটোৰে আপোনাৰ তেজৰ লগত ডাইৰেক্ট সম্পৰ্ক হয় সেই নিডল যদি কেইবাজনো মানুহে ষ্টেৰিলাইজ নকৰাকৈ ব্যৱহাৰ কৰে তেনেকৈ আপোনাৰ কিছুমান আপত্তিজনক যেনেকুৱা ছাবষ্টেঞ্চ এবিউজ বা ড্ৰাগ এবিউজ কৰা লোকসকলৰ মাজত সেই তেনেকৈ আপোনাৰ শৰীৰৰ ভিতৰত ভাইৰাছটো সোমাব লাগিব আৰু এটা বহুত মানে ৰাইজে জানিব লগা কথা যে এইচ আই ভি ভাইৰাছটো বহুত লেবাইল ই শৰীৰৰ বাহিৰত সহজে জীয়াই থাকিব নোৱাৰে তাৰমানে এটা ফিজিকেল কণ্টেক্ট বা এটা তাক মানে বহুত নিৰ্দিষ্ট সময়ৰ এটা মানে এটা সম্পৰ্ক হ'ব লাগিব তাৰমানে যেনেকে বতাহত হোৱা মহে কামুৰিলে হোৱা বা যেনেকে আন যেনেকে আমাৰ বহুত অকল এইচ আই ভি এইডছে নহয় আমাৰ ইয়াতে আমাৰ দেশত বহুত আৰু বহুত এনেকুৱা ইনফেকচিয়াছ ডিজিজ আছে যাৰ কাৰণে বহু মানুহৰ মৃত্যু হয় যেনেকে টিউবাৰকুলছিছ হওক আজি নতুন এই পেণ্ডেমিকত অহা ৰেস্পিৰেটৰী ভাইৰাছ হওক এইবিলাক সহজে বিয়পে বতাহ বিয়পে আৰু লক্ষণবিলাকো আমি সোনকালে দেখা পাওঁ কিন্তু এইচ আই ভি এইডছৰ দেখা নাপাওঁ গতিকে মানুহজনৰ যিহেতু শৰীৰত কোনো লক্ষণ নাথাকিব পাৰে বা সামান্য কিছুমান লক্ষণ থাকিব পাৰে তেওঁ নিজে এইখিনি কথা তেওঁৰ থাকিব লাগিব অনুমান কৰিব লাগিব তেওঁৰ এইখিনি জ্ঞান থাকিব লাগিব নিজৰ প্ৰতি এটা ৰেছপনচিবিলিটি সমাজৰ প্ৰতি এটা তেওঁৰ ৰেছপনচিবিলিটি থাকিব লাগিব যে তেওঁৰ যদি এনেকুৱা ধৰণৰ এক্সপ'জাৰ হৈছে আনপ্ৰটেক্টেড ফিজিকেল ৰিলেশ্যনশ্বিপ হৈছে বা তেওঁ মানে ধৰক কিছুমান এনেকে ড্ৰাগ এবিউজ কৰে বা এনেকে এইচ আই ভি পজিটিভ মানুহৰ তেওঁৰ সম্পৰ্কত আহিছে সেনেকুৱা যদি তেওঁৰ কিছুমান হিষ্ট্ৰী থাকে তেওঁ নিজে গৈ নিজৰ পৰীক্ষা কৰিব লাগে কাৰণ যদি তেওঁৰ বেমাৰটো ধৰাত পৰে আজিৰ তাৰিখত ইমান ভাল চিকিৎসা আছে সেই চিকিৎসা লৈ তেওঁ এটা সুস্থ খুব ভাল জীৱন যাপন কৰিব পাৰিব। ডাক্তৰ বৰ্মন আপুনি অতি গুৰুত্বপূৰ্ণ কথা জনালে এতিয়া চিকিৎসা ল'ব লাগিব বুলি আপুনি ক'লে যিহেতু কৈছে যে এই শতিকাত এতিয়া বৰ্তমান সময়ত এইডছ ৰোগৰ কিছু পৰিমাণে হ'লেও চিকিৎসা উপলব্ধ হৈছে নহয় জানো আপোনাৰ পৰা জানিব বিচাৰিম যে এইডছৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ চিকিৎসা বৰ্তমান উপলব্ধ হৈছে বা ৰোগী এগৰাকীয়ে সম্পূৰ্ণৰূপে এইডছৰ পৰা মুক্ত হ'ব পাৰে নেকি? ধন্যবাদ, এইটো এটা বহুত গুৰুত্বপূৰ্ণ হয়। ধন্যবাদ কোৱেশ্যন। তাৰে এইখিনি কথা কোৱাৰ আগতে মই থিমটোৰ বিষয়ে কওঁ। হয় নিশ্চয়। তাৰমানে এইবাৰ হৈছে আমি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কৈছে এন ইনইকুৱেলিটি এন এইডছ এন পেণ্ডেমিক অৰ্থাৎ চিকিৎসা আমি বহু আমাৰ হাতত আছে আজি কিন্তু তাৰে এই চিকিৎসাখিনি আমাৰ হাতত থকা পাছতো আমি যিমানখিনি আমি এই বেমাৰটোৰ ওপৰত আমাৰ নিয়ন্ত্ৰণ হ'ব লাগিছিলে হোৱা নাই। কিয় হোৱা নাই? সেই ইনইকুৱেলিটিটোৱে আমাৰ মানে ব্যাধি মানে আমাক বহুতখিনি ক্ষেত্ৰত আমাক মানে এই বাধা দি আছে কাৰণ হেৰি তাৰমানে এতিয়া যোনটো মানে আমি ছ'চিয়েল ইনইকুৱেলিটি হওক ইকনমিক ইনইকুৱেলিটি হওক গতিকে ইমানখিনি ব্যৱস্থা থাকিলেও আমি বহুত কাৰণত সকলোৱে সেই গোটেইখিনি সুবিধা ল'ব পৰা নাই কাৰণ পলিটিকেল কাৰণো থাকে গতিকে এইসকল যিখিনি আমাৰ চেলেঞ্জেছ আছে ইনইকুৱেলিটিৰ তেতিয়া এইখিনি যদি আমি আঁতৰাব পাৰোঁ বা গোটেইখিনি চব দেশে মিলি পেলাই যদি আমি ইউনিফৰ্মলি গোটেইখিনি মানুহৰ এটা ইকুৱেল চবকে এটা এক্সেছ দিব পাৰোঁ যে চিকিৎসাখিনি চবেই সমান ধৰণৰ সমান কোৱালিটিৰ চিকিৎসা সকলোৱে পায় তেতিয়াহ'লে এইডছ আক্ৰান্ত হোৱা সকলো ৰোগীয়ে এটা সুস্থ আৰু সুন্দৰ হেলদি নৰ্মেল এটা লাইফ লিড কৰিব পাৰে আৰু কোনো ধৰণৰ অসুবিধা নাপায়। আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে চিকিৎসা যদি তেওঁ ভালদৰে ল'ব পাৰে চিকিৎসাখিনি যদি নিয়মত লয় তেওঁৰ পৰা আন এজন ৰোগীলৈ মানে আন এজন ব্যক্তিলৈ মানে সংক্ৰমণৰ সম্ভাৱনাও কমি যায়। সেইটো এটা বহুত ডাঙৰ কথা কাৰণ বেমাৰ এতিয়া যেনেকে এইচ আই ভি এইডছ আমি সম্পূৰ্ণ
কিয়ৰ কৰিব নোৱাৰো বা তাৰ চিকিৎসা ডাইৰেক্টলি নাই যে আমি এটা ধৰক ভেকচিন নাই বা আমাৰ এনেকুৱা এণ্টিভাইৰেল নাই যে সম্পূৰ্ণ ভাইৰেল লোডটো শৰীৰত শূন্য কৰি দিব পাৰিব নোৱাৰে কিন্তু ভাইৰেল লোডটো আমি কণ্ট্ৰলত ৰাখিব পাৰোঁ বা ইমান তেজত ভাইৰাছৰ পৰিমাণটো কমি যায় যে তেওঁ আনক আনক তেওঁ ইনফেকশ্যন দিব নোৱাৰে বা আন এজন ব্যক্তি তেওঁৰ লগত আহিল মানে কণ্টেক্টত আহিলেও সংক্ৰমণ নহয় গতিকে সেইটো এটা মানে ট্ৰেন্সমিশ্যন বা এই ৰোগ বিয়পাটো কমোৱাৰ ক্ষেত্ৰত এটা বহুত গুৰুত্বপূৰ্ণ কথা নিশ্চয় নিশ্চয় আৰু সেইটো এটা বহুত এটা ভাল কথা হৈছে এণ্টি ৰেট্ৰোভাইৰেল দৰৱ ভাৰত চৰকাৰে বিনামূলীয়াকৈ দিয়ে খালি সেই মানুহসকলে নিজে গৈ এ আৰ টি চেণ্টাৰত নিজকে ৰেজিষ্টাৰ কৰিব লাগে লগতে তেওঁলোকৰ বিভিন্ন চিকিৎসা বা আৰু আন আন যি কিবা অসুবিধা থাকিলে সেইবিলাকৰো পৰীক্ষা নিৰীক্ষা হয় আৰু এ আৰ টিৰ লগতেও আৰু কিছুমান ছাপৰ্টিভ ট্ৰিটমেণ্ট থাকে সেইখিনিও তেওঁলোকে তাতে উপলব্ধি কৰিব পাৰে তাৰ এনেকুৱা ধৰণৰ আৰু কিছুমান কথা থাকে যে এইচ আই ভি সংক্ৰমিত লোকসকলৰ অপৰচুনিষ্টিক ইনফেকশ্যন বুলি কয় যাক আমি সাধাৰণ সৰ্বসাধাৰণ মানুহে ইমান সঘনাই বেমাৰত নপৰে আমি এতিয়া আমাৰ এই দেশখনত টিউবাৰকুলছিছৰ মানে বীজাণুটো ইমানেই বেছি আছে কিন্তু আমি সকলোৱে আজি টিউবাৰকুলছিছত ভোগা নাই কাৰণ আমাৰ বেমাৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতাটো আছে যিহেতু এইডছ বা এইচ আই ভি আক্ৰান্ত লোকসকলৰ এই ক্ষমতাটো নাথাকে গতিকে সেইকাৰণে তেওঁলোকে টিবিৰ দ্বাৰাও সংক্ৰমণ হয় গতিকে এইচ আই ভি পেচেণ্টত টিবি বহুত বা টিউবাৰকুলছিছ বহুত বেছি পোৱা যায় গতিকে তেওঁলোকক সেই ৰোগৰ পৰা যেন তেওঁলোক বাচি থাকে তাৰ কাৰণেও দৰৱ দিয়া যায় আন আন আৰু বহুত ইনফেকশ্যন থাকে বেক্টেৰিয়েল ইনফেকশ্যন থাকে সেইবিলাকৰ পৰাও যাতে তেওঁলোক বাচি থাকে তাৰ কাৰণেও দৰৱ দিয়া যায় আৰু তেজৰ নমুনাবিলাক পৰীক্ষা কৰা যায় যে তেওঁলোক আৰু কিবা বেলেগ অসুবিধা আছে নেকি গতিকে তেনেকে তেওঁলোকক এটা ছাপৰ্ট এটা দিয়া যায় যাতে তেওঁলোকে এটা সুস্থ জীৱন যাপন কৰিব পাৰে ধন্যবাদ আপুনি জনাব বিচাৰিছে যে আমি যদি ধৰাত পৰে যে এইচ আই ভি নিচিনা এটা ব্যাধিত আমি ভুগি আছো বা এই ভাইৰাছটো আমাৰ শৰীৰত আছে তেনেহলে আমি লুকুৱাই নাৰাখি আমি আগবাঢ়ি গৈ এই ক্ষেত্ৰত আমি নিজে সজাগ আৰু সচেতন হ'ব লাগিব আৰু সামাজিক দায়বদ্ধতাও আমি পালন কৰিব লাগিব নহয় জানো আৰু ইয়াৰ লগতে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে যে এতিয়া ধৰক এইচ আই ভি চিকিৎসা লোৱাৰ সময়ত ৰোগীসকলে কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে সেই সাৱধানতাখিনি কেনেকুৱা ধৰণৰ হ'ব লাগে বাৰু প্ৰথম যে প্ৰথম প্ৰশ্নটো প্ৰথম কথাটো খুব ভাল ক'লা যে লুকাই ৰাখিব নালাগে লুকাই ৰখা কাৰণটো হৈছে যে এটা যোনটো ছ'চিয়েল ষ্টিগমা আমাৰ আছে এইচ আই ভিৰ লগত কাৰণ যদিও আপুনি মানে ধৰক কিছুমান এনেকুৱা ধৰণৰ হাই ৰিস্ক পপুলেশ্যন কিছুমান থাকে বা তেওঁলোকৰ মাজত এইচ আই ভি ৰোগটো বহুত বেছি পোৱা গৈছিলে এসময়ত কিন্তু তেনেকুৱা নহয় আপোনাৰ যদিও এইটো এটা ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ হয় কিন্তু বহু লোক এনেকুৱা থাকে যোনে হয়তো নিজৰ কিবা বেমাৰ আন বেলেগ বেমাৰ হওঁতে ব্লাড লৈছিলে সেই ব্লাডৰ দ্বাৰাও তেওঁলোক আক্ৰান্ত হ'ব পাৰে আৰু আমাৰ আৰু মই যিহেতু নিজে স্বাস্থ্য কৰ্মচাৰী হয় গতিকে আমাৰ যিখিনি হেল্থ কেয়াৰ ৱৰ্কাৰখিনি তেওঁলোকেও যেতিয়া এইচ আই ভি ৰোগীৰ চিকিৎসা কৰে তেওঁলোকো আক্ৰান্ত হয় গতিকে এনেকুৱা নহয় যে আপুনি কিছুমান যোনটো যোনখিনি বস্তু ইমান ৰেচপেক্টেবল নহয় আমাৰ ছ'চাইটিত সেই মাধ্যমেৰে আপোনাৰ অকল ইনফেকশ্যন নহয় এই ইনফেকশ্যন চবৰে হ'ব পাৰে গতিকে আমি লুকুৱাব নালাগে লুকুৱালে মানে নিজৰ লগতে সংক্ৰমণ বেছি হ'ব আৰু নিজৰ লগতে নিজৰ আপোন যিখিনি ঘৰৰ মানুহ আছে সকলোৰে অসুবিধা হ'ব গতিকে আৰু এইটো আৰু একো এটা মানে লুকুৱাব লগা এইকাৰণেও নহয় কাৰণ কনফিডেঞ্চিয়েলিটিটো এটা বহুত ইম্পৰ্টেণ্ট কথা আমি কনফিডেঞ্চিয়েলিটি মেইনটেইন কৰা হয় যেনেকে সবেই জানে যে এইচ আই ভি টেষ্টিঙৰ সময়ত আপোনাক প্ৰথমতে এগৰাকী কাউন্সিলৰে কাউন্সেলিং কৰি পেলাই গোটেইখিনি কথা বুজাই দিয়ে তাৰে পিছত আপোনাৰ তেজৰ নমুনা লয় আৰু ৰিপৰ্টটো নিগেটিভ আহিলেতো ভালেই আৰু পজিটিভ আহিলেও আপোনাক আকৌ কাউন্সেলিং কৰি আপুনি কেনেকে এই
গোটেই হেৰি সিটুৱেশ্যনটো হেণ্ডেল কৰিব আপোনাক গাইডেন্স দিয়া যায়। গতিকে সেইটো এটা ইম্পৰ্টেণ্ট কথা। এইখিনি যিখিনি আপুনি চিকিৎসা ল'ব বা দৰৱ পাতি ল'ব সেইখিনিতো দৰকাৰী হয়, কিন্তু তাৰ লগতে যিহেতু এইচ আই ভি পেচেণ্টসকলৰ বেমাৰ প্ৰতিৰোধ কৰিব পৰা শক্তিটো নিচেই কম, তেওঁলোকে বহুত সাৱধানতা পালন কৰিব লাগে। তেনেকে নিজৰ পাৰ্চনেল আৰু বেচিক হাইজিনখিনি ভালকে ৰাখিব লাগে। আজি আমি দুবছৰ ধৰি এতিয়া কোভিড পেণ্ডেমিকৰ সময়ত আমি সকলোকে মাস্ক পিন্ধিব দিছো, গতিকে এই ৰোগীসকলে সদায় মাস্ক পিন্ধিব লাগে যাতে আন ৰেস্পিৰেটৰী ভাইৰেল বা বেক্টেৰিয়েল ডিজিজ যেনেকুৱা টিউবাৰকুলছিছে হওক বা আন তেনেকুৱা বেলেগ ইনফেকচিয়াছ ডিজিজৰ পৰা তেওঁলোক বাচি থাকে। নিজৰ হাত পৰিষ্কাৰ কৰি ৰাখিব লাগে, বেচিক হেণ্ড হাইজিন, যিখন এতিয়া হাত ধুব লাগে সেইটোতো আমি এতিয়া সকলোৱে জানো, এতিয়া চবেই জানে। গতিকে সেইটো কথা নিজৰ, আৰু এনেকুৱা নহয় যে সাৱধানতা আন জেনেৰেল বা আন ৰাইজে যিখিনি নিজৰ এটা হেল্ডি লাইফ ষ্টাইলৰ কাৰণে কৰিব লাগে, এইচ আই ভি ৰোগীও তেনেকুৱা কামবিলাকেই কৰিব লাগে। যেনেকে আপোনাৰ এক্সাৰচাইজ কৰিব লাগে, তেওঁলোকে ফ্ৰেছ বা হেল্ডি খাব লাগে, গ্ৰীণ ভেজিটেবলছ ফ্ৰুটছ সেনেকে খাব লাগে, আৰু নিজৰ এটা হেল্ডি পৰিৱেশ আৰু এটা মানসিক শাৰীৰিক গোটেইখিনি হেল্থ মেইনটেইন কৰি পেলাই নিজৰ যোনটো এটা সমস্যা এটা তেওঁ সমাধান মানে এটাত পৰিছে সেইটো সমাধানটো যিখিনি ছাপৰ্ট ছিষ্টেম চৰকাৰৰ ফালৰ পৰা বা এন জি অ' বিলাকৰ ফালৰ পৰা পাইছে তেনেকে এইচ আই ভি ৰোগটো মানে তেওঁ কমি যোৱাৰ কৰিব লাগে থাকে। এতিয়া পুৰুষ আৰু মহিলা সমানে ভুক্তভোগী এই ৰোগৰ পৰা নহয় জানো, কিন্তু এতিয়া কথাটো কোৱা যায় যে মহিলাৰ ক্ষেত্ৰত আমি বেছি সাৱধানতা অৱলম্বন কৰাটো প্ৰয়োজনীয় আৰু এই ক্ষেত্ৰত গৰ্ভৱতী মহিলাসকলেও খুব বেছিকৈ ভোগা যায়। আপুনি এই ক্ষেত্ৰত কি জনাব বিচাৰিব দৰ্শকসকলক? তাৰমানে আপোনাৰ যিহেতু পুৰুষসকলৰ আৰু মহিলাসকলৰ প্ৰায় সিমান মানে কি আৰু সমানেই ধৰক হ'ব পাৰে, কিন্তু মহিলাৰ ক্ষেত্ৰত আমি আৰু এই কথাটো বা মানে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে বা আমাৰ গভৰ্ণমেণ্টৰ যিখিনি আঁচনি আছে তাতে মহিলাৰ সমস্যাটোত বেছি গুৰুত্ব দিয়া আছে। আৰু আমাৰ এটা চৰকাৰৰ এটা প্ৰগ্ৰাম আছে যোনটো 2002ত আৰম্ভ হৈছিলে, প্ৰিভেনশ্যন অফ পেৰেণ্ট টু চাইল্ড ট্ৰেন্সমিশ্যন। গতিকে যিখিনি মহিলা আপোনাৰ ধৰক 18-45 ৰিপ্ৰডাক্টিভ এইজ গ্ৰুপৰ মহিলাসকলৰ পৰা যিহেতু তেওঁলোকৰ সন্তান বা তেওঁলোক প্ৰেগনেণ্ট হ'ব বা তেতিয়া সেই মাতৃবিলাকৰ লগত আপোনাৰ সন্তানবিলাকৰো আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে। তেনেকে যদি এইচ আই ভি পজিটিভ আমাৰ শিশুবিলাক হয় তেনেহ'লে আমাৰ ৰোগীৰ সংখ্যা নিচে আৰু বহুত বাঢ়ি যাব। গতিকে গুৰিতে সমস্যাটো সমাধান কৰা এটা উদ্দেশ্যৰে এই প্ৰগ্ৰাম লঞ্চ কৰা হৈছিল। আৰু যেতিয়া মানে এটা যেতিয়া প্ৰেগনেণ্ট হয় এগৰাকী মহিলা, বহুত ব্লাড টেষ্ট কৰা যায়, তেওঁলোকে ৰুটিন ব্লাড টেষ্ট কৰা যায়, তাৰে লগতে যেনেকুৱা এইচ আই ভি টেষ্টিং থাকে আৰু আন কিছুমান হেৰি ছেক্সুৱেলি ট্ৰেন্সমিটেড ডিজিজ থাকে, চিফিলিছ, এইচ আই ভি আৰু হেপাটাইটিছ বি, এইখিনি এটা ৰুটিন প্ৰেক্টিছ আপোনাৰ চহৰত বা গাঁৱত সেইখিনি স্বাস্থ্যকেন্দ্ৰত গ'লে এই আটাইবিলাক তেজৰ নমুনা টেষ্ট কৰা যায়। গতিকে তাৰ ফলত কি হয়, আমি যিখিনি মানুহ আমাৰ ওচৰলৈ আগতে নিজে টেষ্ট কৰিবলৈ অহা নাছিলে সেই কেছখিনি আমি কেচ কৰিব পাৰিলোঁ, আমি পাই গলো। গতিকে যেতিয়া মহিলাগৰাকী আমি টেষ্ট কৰি গম পালো তেখেত পজিটিভ, তেতিয়া মানে আজি যোনটো গভৰ্ণমেণ্টৰ পলিচি আমি সকলোকে এণ্টি ৰেট্ৰভাইৰেল ড্ৰাগ আৰম্ভ কৰি দিয়া যায়। আগতে এনেকুৱা আছিলে যে তেওঁলোকৰ CD4 কাউণ্ট বা এটা তেজত যোনটো হোৱাইট ব্লাড চেলৰ মানে সংখ্যা যদি সেইটো কমি আহিছে তেওঁলোকৰ তেতিয়া তেনেকে এণ্টি ৰেট্ৰভাইৰেল দৰৱ দিয়া গৈছিলে। কিন্তু এতিয়া যেতিয়াই আমাৰ মানে এজন এইচ আই ভি পজিটিভ ৰোগ আমি পাওঁ, তেওঁলোকক এণ্টি ৰেট্ৰভাইৰেল দৰৱত আৰম্ভ কৰি দিয়া যায়। গতিকে যদি তেওঁলোকে এনে দৰৱ খাই প্ৰেগনেঞ্চিত শিশুটি জন্ম পালেও সেই শিশুলৈ সংক্ৰমণ নহয় বা সম্ভাৱনাটো কম, গতিকে তাৰ কাৰণে বহু শিশু তেনেকে আক্ৰান্ত নোহোৱাকে আমাৰ ডেলিভাৰী হৈ যায়। আৰু এনেকুৱা ধৰণৰ পজিটিভ পেচেণ্টৰ ডেলিভাৰী আমাৰ ৰেগুলাৰলি সকলো হস্পিটেলত হৈ আছে আৰু চিকিৎসকসকলে
মানে এটা আমাৰ এটা প্ৰটোকল আছে তেওঁলোকে তেনেকে ডাবল এনেকুৱা কিট থাকে সকলো হাজপাৰ পৰিধান কৰি বা যিখিনি বেৰিয়াৰ প্ৰিকশ্যন যিখিনি ল'ব লাগে সেইখিনি ব্যৱস্থা কৰি এনেকে কাম কৰি আছে এতিয়া ডাক্তৰ বৰ্মন শিশুসকলৰ ক্ষেত্ৰতো আমি সাৱধানতা কিছু অৱলম্বন কৰিব লাগিব আৰু আমি বহুতে এই ক্ষেত্ৰত অৱগত নহয় আপুনি অকণমান শিশুসকলৰ ক্ষেত্ৰত এইডছ ৰোগৰ কেনেকুৱা ধৰণৰ চিকিৎসা থাকে বা আমি সতৰ্কতামূলক কিছুমান ব্যৱস্থা লোৱাটো প্ৰয়োজনীয় জনাই দিব নেকি গতিকে শিশুসকলৰ ক্ষেত্ৰত আমি যেনেকৈ কৈছোঁ তেওঁলোক শিশুটি জন্ম পোৱাৰ পাছতে তেওঁক আপোনাৰ এণ্টিৰেট্ৰভাইৰেল দৰৱ 6 সপ্তাহলৈ দিয়া যায় আৰু তাৰে পিছত এটা তেজৰ নমুনাৰে তেওঁৰ RT-PCR বা নেপ টেষ্টিং এটা মলিকুলাৰ টেষ্টিং কৰা যায় এই শিশুটি আক্ৰান্ত হৈছে নে নাই কৰা যায় কিন্তু জন্মৰ পাছতে লগে লগে শিশুৱে 6 সপ্তাহলৈ দৰৱ পায় এই আটাইখিনি কথা স্বাস্থ্য কেন্দ্ৰত মানে যিখিনি আমাৰ প্ৰটকল আছে গভৰ্ণমেণ্ট চৰকাৰৰ প্ৰটকল আছে সেইমতে শিশুও চিকিৎসা পায় আৰু মাকেও চিকিৎসা পায় গতিকে এটা আমাৰ ছিষ্টেম আছে ইন প্লেচ যাৰ সহায়ত এই ৰোগীসকলে বহু ভাল চিকিৎসা পাই আছে আৰু আমি এনেদৰে আমাৰ বহুত তেওঁলোকে কোনো অসুবিধা নোপোৱাকে শিশুৰ ক্ষেত্ৰতো জীৱন যাপন কৰি আছে এতিয়া কেঞ্চাৰ ৰোগীৰ ক্ষেত্ৰত এইডছ হোৱা দেখা যায় মানে এইডছ হলেও ধৰক কিছুমান ৰোগীৰ ৰোগৰ ক্ষেত্ৰত কেঞ্চাৰ জড়িত হৈ আছে বুলি কোৱা যায় কি ক'ব খুজিব এই ক্ষেত্ৰত আপুনি একচুৱেলি যিহেতু HIV ৰোগীসকলৰ বেমাৰ প্ৰতিৰোধ কৰিব পৰা বা ইমিউন ছিষ্টেমটো নিষ্ক্ৰিয় কমি যায় তেওঁলোকৰ গতিকে HIV/AIDS পেচেণ্টৰ কিছুমান কেঞ্চাৰ খুব কম মানে কমনলি আমি দেখা পোৱা যাওঁ যেনেকে আপোনাৰ লিম্ফমা বুলি কয় সেইটো লিম্ফমা তাৰমানে হোৱাইট ব্লাড চেল যোনটো সেই চেলত হোৱা কেঞ্চাৰ আৰু এই কেঞ্চাৰত মানুহৰ কি হয় যেনেকে এইডছ পেচেণ্টৰ ক্ষেত্ৰতো দেখা পোৱা যায় তেওঁলোকৰ এই নোড কিছুমান পোৱা যায় বা লিম্ফ নোড পোৱা যায় আৰু এই টেমোনাবিলাক যেনেকে ডিঙি বুকৰ এইবিলাক জেগাত ওলায় সেইখিনি শৰীৰৰ ওপৰৰ অঞ্চলত ওলোৱা দেখা যায় আৰু সেইবিলাকত বিষ নাথাকে এনেকে আমাৰ যেনেকে কিবা এটা বস্তু ফুলি আহিলে বিষ বা পেইন থাকে কিন্তু এই ৰোগত এনেকে সেই লক্ষণ কিছুমান দেখা পোৱা যায় দ্বিতীয়তে আপোনাৰ কেপচিছ চাৰ্কমা বুলি কয় সেইটো এটা ব্লাড ভেচেলত হোৱা এটা কেঞ্চাৰ সেইখিনিও পোৱা যায় তাৰ উপৰিও মই আমি ব্যক্তিগতভাৱে আমাৰ ইনষ্টিটিউটত বহু ৰোগী এনেকুৱা দেখা পোৱা যায় যাৰ HIVৰ লগতে হেপাটাইটিছ বি আৰু চি ইনফেকচন হয় এই HIV পজিটিভ হয় গতিকে তাৰে লগত আকৌ কিছুমান এই ইনফেকচনবিলাক হোৱাৰ ফলতো তেওঁলোকে আকৌ তেওঁলোকৰ চিকিৎসা আৰু এইবিলাক বেমাৰৰো চিকিৎসা ল'ব লাগে আৰু ইমিউনো কম্প্ৰমাইজ হৈ যোৱাৰ কাৰণে এই ধৰণৰ তেওঁলোকৰ শৰীৰত কেঞ্চাৰ হয় আৰু তাৰ উপৰিও আপোনাৰ কিছুমান আন ভাইৰেল ইনফেকচন খুব কমন যেনেকে চাইটোমেগেলো ভাইৰাছৰ ইনফেকচন এইবিলাক আচলতে এনেকুৱা ভাইৰাছ যিবিলাক আমাৰ পৰিৱেশত এনেই আছে আমাৰ হয়তো শৰীৰত আছে কিন্তু আমি তাৰে পৰা আমি একো আমাৰ অনিষ্ট কৰিব পৰা নাই সেইটো এটা কিন্তু কেঞ্চাৰ ৰোগীৰ ক্ষেত্ৰতো বা HIV ৰোগীৰ ক্ষেত্ৰত এইসকলে ভাইৰাছে বা এনেকুৱা ধৰণৰ বীজাণুৱে বহুত ছিভিয়াৰ ইনফেকচন কৰিব পাৰে গতিকে সেইটো এটা দেখা যায় যে HIV ৰোগীসকলৰ কেঞ্চাৰো হয় মানে HIV ৰোগটোৰ কাৰণেই কেঞ্চাৰ হয় আৰু ইমিউন ছাপ্ৰেচন হোৱাৰ কাৰণে এই আন আন এনেকুৱা ধৰণৰ ৰোগত তেওঁলোক ভোগে ধন্যবাদ ডাক্তৰ বৰ্মন এতিয়া অসমত এইডছ ৰোগৰ চিকিৎসা কেনেকুৱা ধৰণৰ বা কেনেকুৱা ধৰণৰ ব্যৱস্থাপনা গ্ৰহণ কৰা গৈছে থুলমূলকৈ আপোনাৰ পৰা জানিব বিচাৰিম এটা খুব মানে আমাৰ কাৰণে গৌৰৱৰ বিষয় যে নেশ্যনেল এভাৰেজ মই ষ্টেটিষ্টিক্সলৈ নাযাওঁ কিন্তু তাতকৈ আমাৰ ইয়াতে অসমত এইডছ ৰোগীৰ সংখ্যা তেনেই কম মানে ল' প্ৰিভেলেঞ্চ এৰিয়া HIV কিন্তু কামৰূপত এইডছৰ পেচেণ্ট যথেষ্ট আছে কিন্তু মোৰ যিখিনি ব্যক্তিগত মানে অনুভৱ মই মানে ধৰক 2000
7 মানৰ পৰা যিখিনি মই পাইছো ইয়াতে মই দেখিছো যে এটা খুব ষ্ট্ৰাকচাৰড আমাৰ এটা সিস্টেম আছে যত প্ৰত্যেকটো ষ্টেপতে এজন HIV ৰোগীয়ে বহুত সুন্দৰ সাপোর্ট পাইছে তেওঁলোকক প্ৰত্যেকটো মানে সমাজৰ সকলো শ্ৰেণীৰ লোকে যেনেকে আমি কৈছো হাই ৰিস্ক পপুলেশ্যনখিনি আছে যেনেকে ড্ৰাগ এবিউজ কৰা মানুহখিনি আছে তেওঁলোকৰ মাজত গৈও NGOই কাম কৰি তেওঁলোকক এনেকুৱাকে সজাগ কৰিছে যাতে তেওঁলোকে এটা নিডিল শ্বেয়াৰ কৰি পেলাই ছাবষ্টেঞ্চ এবিউজৰ প্ৰব্লেমটো বেলেগ সেইখিনি আকৌ কাউন্সেলিঙৰ দ্বাৰা তেওঁলোকক সেই কৰিব কিন্তু তেওঁলোকৰ সেই ৰোগটোৰ লগত যাতে আকৌ HIVটোও নহয় কাৰণ এটা খুব ভয় লগা বিষয় যে যেতিয়া তেওঁলোকে চিকিৎসা যদি তেওঁলোকে চিকিৎসা ল'বও বিচাৰে HIVৰ আৰু তেওঁলোকে তাৰে লগতে আগৰ এই পদাৰ্থবিলাক ওলোৱা বন্ধও নকৰে তেতিয়া মানে তেওঁলোকৰ বহুত বেয়া ছাইড ইফেক্ট হ'ব পাৰে মানে আপুনি ক'ব বিচাৰিছে যে অসমত বৰ্তমান সময়ত উন্নত মানদণ্ডৰ কিছু পৰিমাণে হ'লেও চিকিৎসা আৰম্ভ হৈছে ধন্যবাদ ডাক্তৰ বৰ্মন আপুনি বহুখিনি কথা আমাক জনালে দৰ্শকক জনালে কিন্তু সময়ৰ অভাৱৰ বাবে আৰু বহুতো কথা আমি আলোচনা কৰিবলগীয়া আছিলে কিন্তু নোৱাৰিলোঁ আমি আকৌ লগ পাম এনেদৰে কেতিয়াবা আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে বহুত ধন্যবাদ ধন্যবাদ মোৰ খুব ভাল লাগিলে ধন্যবাদ থেংক ইউ প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানত আমি বিশ্ব এইডছ দিৱস উপলক্ষে আয়োজন কৰা বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিলোঁ এইডছ এটা কেৱল ৰোগেই নহয় মাৰাত্মক ব্যাধি ৰোগতকৈ বেছি আমি ক'ব লাগিব মাৰাত্মক ব্যাধি অৰ্থাৎ শৰীৰত ৰোগ প্ৰতিৰোধ কৰাৰ যিটো ক্ষমতা সেই হ্ৰাস পোৱাৰ অৱস্থাটোকে আমি এইডছ বুলি ক'ব লাগিব বা HIV বুলি ক'ব লাগিব দক্ষিণ আফ্ৰিকা ইতিমধ্যে এইডছৰ সংক্ৰমণ ৰোধ কৰিবলৈ সক্ষম হৈছে গতিকে আহক সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষৰো যাতে এই ৰোগ সংক্ৰমণ যাতে আৰু ৰোধ কৰিব পাৰে প্ৰতিকাৰ কৰিব পাৰে তাৰ বাবে আৰু আমি এখোজ আগবাঢ়ি যাওঁ আৰু বিশ্ব এইডছ দিৱসক সুকলমে যাতে আমি উদযাপন কৰিব পাৰোঁ তাৰ বাবে আমি আগবাঢ়ি যাওঁ এইখিনিকৈ আজিৰ অনুষ্ঠান আমি ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ